ইতিমধ্যে ৰুণা নেওগ আহি নগাঁৱৰ আৱৰ্তমানত আহি উপস্থিত হৈছেহি আৰু আমি দেখুৱাই আছো বৰ্তমান চি বি আইৰ এইটো যিটো কোঠা এই কোঠাটোতে বৰ্তমান বেদান্ত মাধৱ ৰাজখোৱাৰ লগতে ৰুণা নেওগক মুখামুখিকৈ জেৰা চলোৱা হৈছে। জয়ন্ত, আমি পূৰ্বে আমি আজি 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 পুৱাৰ ভাগত আমি এক্সক্লুচিভলি দেখুৱাইছিলোঁ বেদান্ত মাধৱ ৰাজখোৱা আহি উপস্থিত হোৱাৰ পিছত আমাৰ সন্মুখত তেওঁ মন্তব্য কৰিছিল যে প্ৰথমবাৰৰ বাবে তেওঁক চি বি আই জেৰা কৰিবলৈ মাতিছে আৰু আমি দেখুৱাইছো বৰ্তমান এই যিটো কোঠা এই কোঠাটোতে বৰ্তমান চি বি আই জেৰা চলাই আছে ৰুণা নেওগক। ৰুণা নেওগ, ৰুণা নেওগৰ বিৰুদ্ধে হাছিনা বেগমে যিগৰাকীয়ে জোনমণি ৰাভাৰ মৃত্যুৰ পিছতে এগৰাকী মহিলা তেওঁ সংবাদ মাধ্যমত চৰ্চিত হৈছিলে হাছিনা বেগম, হাছিনা বেগমে বহু অভিযোগ উত্থাপন কৰিছিলে ৰুণা নেওগৰ বিৰুদ্ধে আৰু তাৰপিছত ৰুণা নেওগৰ বিৰুদ্ধেও বহু অভিযোগ উত্থাপন হৈছিলে। ৰুণা নেওগক যেতিয়া চি আই ডিয়ে যে তদন্তৰ দায়িত্ব লৈছিলে তেতিয়া ৰুণা নেওগ পূৰ্বৰ এডিচনেল এছ পি ক্ৰাইম নগাঁৱৰ ৰূপজ্যোতি কলিতা, পূৰ্বৰ নগাঁও সদৰ আৰক্ষী থানাৰ আৰক্ষী অধিক ভাৰপ্ৰাপ্ত বিষয়া যিগৰাকী মনোজ ৰাজবংশী, পূৰ্বৰ যি আভাজ্যোতি ৰাভা, যি সৰ্বগাঁৱৰ আই চি, এই সকলোকে জেৰা চলাইছিলে কিন্তু ৰুণা নেওগক জেৰা কৰাৰ কথা যি বিভিন্ন সময়ত চৰ্চিত হৈছিলে আজি অৱশেষত ৰুণা নেওগ আহি ইয়াত উপস্থিত হৈছে নগাঁও আৱৰ্তভৱনত আৰু ৰুণা নেওগক ইতিমধ্যে জেৰা চলাই আছে চি বি আইৰ দলে। আমি এটা কথা ক'ব লাগিব যে ৰুণা নেওগ সেই সময়ৰ এ এছ পি আছিলে, বেদান্ত মাধৱ ৰাজখোৱা সেই সময়ৰ লখিমপুৰৰ এছ পি আছিলে আৰু লগতে নগাঁৱৰ আৰক্ষী অধীক্ষক আছিলে, নগাঁৱৰ এছ পি আছিলে লীনা দোলে। লীনা দোলেকো জেৰা চলোৱা হৈছে ইতিমধ্যে। নগাঁৱৰ এ এছ পি ক্ৰাইম যি ৰূপজ্যোতি কলিতা তেওঁকো জেৰা চলোৱা হৈছে আৰু আমি এটা কথা ক'ব লাগিব যে হয়তো অন্তিম পৰ্যায়ত আহি উপস্থিত হৈছেহি চি বি আইৰ তদন্ত। তদন্তৰ যি তদন্তৰ সোপা দিলাৰ নীতি প্ৰয়োগ কৰা হৈছে নেকি তাক লৈ কিন্তু ৰাজ্যবাসীৰ যি যি উদ্বেগ উদ্বিগ্নতা আছে সেয়া বৃদ্ধি পোৱাৰ নিশ্চয় থল আছে। কাৰণ এটা কথা ক'ব লাগিব যে 15 জুনতে চি বি আইৰ দলটো ইয়ালৈ আহিলে। 15 জুনৰ পৰা প্ৰথম তেওঁলোকে অতি তৎপৰতাৰে তেওঁলোকে নগাঁৱৰ বিভিন্ন স্থানত তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিলে, নগাঁৱৰ বিভিন্ন স্থানত তেওঁলোকে তদন্ত প্ৰক্ৰিয়া কৰিলে, তদন্ত কৰিলে। তাৰপিছত নগাঁৱৰ পৰা তেওঁলোকে তদন্ত প্ৰক্ৰিয়া কৰাৰ পিছত তেওঁলোকে লখিমপুৰলৈ গ'ল, লখিমপুৰত তেওঁলোকে স্থান পৰিদৰ্শন কৰিলে, লখিমপুৰ আৰক্ষী থানাত বিভিন্ন ধৰণৰ তাৰ যি কম্পিউটাৰ লৈ আহিলে কিন্তু মাজত প্ৰায় দুমাহ অতি লেহেমীয়া হ'ল। আৰু যি পূৰ্বৰ যি নগাঁও আৰক্ষী অধীক্ষক লীনা দোলেক বহুদিন ধৰি জেৰা কৰা হোৱা নাছিলে, লীনা দোলেৰ বিৰুদ্ধে কিন্তু জোনমণি ৰাভাৰ মাতৃয়ে যথেষ্ট অভিযোগ উত্থাপন কৰিছিলে, ৰূপজ্যোতি কলিতাক জেৰা কৰা হোৱা নাছিলে। এতিয়া 4 মাহ শুকলি যোৱাৰ পিছত তেওঁলোকে মোবাইল ফোন জব্দ কৰিছে, 4 মাহলৈকে সেই গাড়ীখন 5 মাহ ধৰি পৰি থাকিলে, সেই অলি যোৱা বাহনখনত কোনো ধৰণৰ সামগ্ৰী পোৱা নাছিলে, 5 মাহৰ পিছত কিদৰে মোবাইল ফোন উদ্ধাৰ হ'ল তাক লৈ প্ৰশ্ন সৃষ্টি হৈছে। 5 মাহৰ পিছত কি আৰক্ষী বিষয়াসকলক জেৰা কৰা হৈছে, কত দিন পাৰ হৈ গ'ল, তাৰপিছত সেইখন তেজ লাগি থকা ৰুমাল কিদৰে পালে, এই বিষয়বিলাক কিন্তু প্ৰশ্নৰ আৱৰ্তত সোমাই পৰিছে। কাৰণ যিহেতু এটা কথা ক'ব লাগিব যে আপুনি যিটো কথা কৈছে যে 4 মাহ সময় লাগিলে এইগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক জেৰা কৰিবলৈ, ৰুণা নেওগৰ বিৰুদ্ধে বহু অভিযোগ আছিলে, লীনা দোলেৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিলে মাতৃয়ে। ৰুণা নেওগৰ বিৰুদ্ধে কেৱলমাত্ৰ অভিযোগ উত্থাপন কৰাই নহয়, সেই সময়ত অডিঅ' ৰেকৰ্ডিঙো কিন্তু সংবাদ মাধ্যমক দিছিলে আৰু সেই অডিঅ' ৰেকৰ্ডিংসমূহ কিন্তু সংবাদ মাধ্যমত সম্প্ৰচাৰ কৰা হৈছিলে। বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন হৈছিলে, বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন হৈছিলে, বিভিন্ন ধৰণৰ অভিযোগ আছিলে, কিন্তু ইমান অভিযোগ থকাৰ পিছতো কিয় চি বি আইয়ে জেৰা চলোৱা নাছিলে, এই বিষয়সমূহ কিন্তু প্ৰশ্নৰ আৱৰ্তত সোমাই পৰিছে। এই বিষয়সমূহ বৰ্তমান প্ৰশ্নৰ আৱৰ্তত সোমাই পৰিছে আৰু এতিয়া চি বি আই শেহতীয়াভাৱে যি তৎপৰ হৈছে তাৰপিছত হঠাৎ চি বি আইৰ হাতলৈ কেনেকৈ মোবাইল ফোন আহিলে, হঠাৎ চি বি আইৰ হাতলৈ কেনেকৈ তেজ লগা ৰুমাল আহিলে, এই বিষয়সমূহ কিন্তু ৰাইজে জানিব বিচাৰিছে। যি কি নহওক সকলোৱে বিচাৰিছে যে জোনমণি ৰাভাৰ তদন্ত যিহেতু চি আই ডিৰ হাতৰ পৰা চি বি আইক দিয়া হ'ল, চি বি আই এই তদন্তৰ যি ৰহস্য ভেদ কৰিব কিন্তু সেই তাক লৈ কিন্তু প্ৰথমতে আশা কৰা হৈছিল যে এমাহৰ ভিতৰতে হয়তো চি বি আই তদন্ত প্ৰক্ৰিয়া সমাপন কৰিব, কিন্তু প্ৰায় 4 মাহ শুকলি যোৱাৰ পিছতো বৰ্তমানলৈকে তদন্ত প্ৰক্ৰিয়াৰ কোনো প্ৰতিবেদন দাখিল কৰা হোৱা নাই আৰু অৱশেষত যেতিয়া লখিমপুৰৰ এ এছ পি ৰুণা নেওগে হওক, নগাঁৱৰ পূৰ্ব আৰক্ষী অধীক্ষক লীনা দোলেকে হওক, নগাঁৱৰ পূৰ্ব অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ ৰূপজ্যোতি কলিতাই হওক বা লখিমপুৰ পূৰ্বৰ আৰক্ষী অধীক্ষক বেদান্ত মাধৱ ৰাজখোৱাই হওক, এইসকল বিষয়ক ইমান দিনৰ পিছত যেতিয়া জেৰা চলাইছে এতিয়া ৰাইজে আশা কৰিছে যে কিবা এটা ইয়াৰ ৰহস্যৰ ভেদ ওলা পৰিব, কেনেকৈ জোনমণি ৰাভাৰ মৃত্যু হ'ল, আত্মহত্যা আছিল, হত্যা আছিল নে সাধাৰণ দুৰ্ঘটনা আছিল।